ভাগৰ লাগিছে বাৰ লগত কথা পাতি পাতি তাৰমানে লাভ ষ্টৰী শুনি শুনি একদম মোক মানে শুনাই পেলাই লাভ ষ্টৰী শুনাই পেলাই আইচক্ৰীম চাইচক্ৰীম চব খুৱাইছে ইমান ধুনীয়া ইমান ভাল লাগিছে খাই এতিয়া আৰু আৰু আপোনালোকক দেখুৱাম এইটো ব্লগিং হৈ আছে আপোনাৰ ষ্ট্ৰবেৰী বাঁহতে লাগিছে চেৰি লাগিছে আৰু ঢেৰ আছে আইচক্ৰীমটো লগা নাই বাৰু গছ হাঁহবাজৰ ৰুই দিবলৈ গম পাক আৰু এতিয়া আইচক্ৰীম খাই পেলাই বা কাকলি বাঁহতৰ খেতি দেখুৱাব আছোঁ দেখিছে ইমান গুৱাহাটী মহানগৰী থাকিও যান্ত্ৰিকতাৰ মাজত থাকিও যে খেতি কৰে আপোনালোকক দেখুৱাওঁ আহক কি খেতি কৰে আপোনালোকে আচৰিত হ'ব মইতো ভবাই নাছিলোঁ এইটো খেতি অসম্ভৱ হয় বুলি ফ্ৰেণ্ডছ এতিয়া মই আপোনালোকে যে কৈছোঁ পাগল হৈ যাব বুলি আহক মই কওঁ কৈ আছোঁ প্ৰথমে এইখিনি চাই লওক এই বেঙেনা বাঁহতৰ খেতিখন ইয়াত বেঙেনা লাগিছে Thank you.
পোক পোক এটো এটো দৰুণ হয় দৰুণটো দেখা দিয়া যেন এটো এটো কি পাতা ফাইনালি খুব ভাল লগা মই ভাল পাওঁ আৰু মানে মই চিনি পোৱাৰ ভিতৰত এটো আজি ফার্স্ট দেখিছো আঙুৰৰ গছ লমা লমি যে লাগি থাকে আঙুৰ এটো আঙুৰৰ গছ বুলে মই আজি জীৱনত ফার্স্ট দেখিছো গতিকে ইয়া ইমান ধুনীয়া অসমৰ ভিতৰতে আৰু গুৱাহাটীত থাকো গাঁৱতো নহয় অসমৰ গাঁৱত নহয় গুৱাহাটী মহানগৰী যে ইমান ধুনীয়া ধুনীয়া ফল মূলৰ গছ আছে আপোনালোকে আচৰিত পাইবছো ইমান ধুনীয়া আৰু কিমান লক্ষী আৰু লক্ষী হাত আৰু ঘৰ হ'ব লাগিব প্ৰতিটো গছতে এটা হ'লেও ফল লাগিছে এটাটো নহয় বহুত লাগিছে আপোনালোকক দেখুৱাইছো পিজা খাই আছে ধুনু ধুনুকে প্রিন্স হাই কই দিয়া ফ্রেন্ডস কি কি যে বস্তু খোৱা নাই আৰু আজি দেখিছে পিজা বহুত নম্বৰত পিজা খাইছোঁ খাইছোঁ মানে খাম এতিয়া বহুত দিন মানে বহুত বছৰে হৈ থাকে লকডাউনৰ আগতে খোৱা নেকি পাহৰি নেকি এতিয়া খোৱা খুব ভাল লাগিছে খাই আৰে বাপে এনেকুৱা খাই দিলে মই সদায় আহিব কৈছোঁ কি আৰু কি কি যে দেখুৱালোঁ আপোনাৰ বাৰু ইমান ধুনীয়া পিজা আৰু ইয়াত প্ৰিন্সে খাই আছে ভিনদেউ আমাক আনি দিলে খাই লওক তেনেকুৱা লাগিছে ক'ব দেই আপোনালোকে প্লিজ আৰু